নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। আজি আছিল ৰাজ্যসভাৰ নিৰ্বাচন। কোনে ফালিলে বেলত, কোন বিধায়কে আঁকিলে ফুল, কংগ্ৰেছৰ সাতটা ভোট পোৱাৰ দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যসভা নিৰ্বাচনত ভোটদান কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। ভোটদানৰ পিছত সংবাদ মাধ্যমৰ আগত হিমন্ত বিশ্ব শৰ্মাই কয়, মোক পীযুষ আৰু দিগন্তই জনোৱা মতে কংগ্ৰেছৰ সাতটা ভোট আমি পাম। তিনিজনে পীযুষক ফোন কৰি জনাইছে যে বেলত ফালি বাকচত ভৰাইছে। দুজনে ওৱান লিখিছে, ONE লিখিছে দুজনে বেলত পেপাৰত, এজনে এক লিখি ফুল আঁকি দিছে। সঁচা মিছা সন্ধিয়া 5 বজাত ওলাবা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। আমাৰ কাৰো ভোট নাকচ নহয়। হিতেন্দ্ৰনাথ গোস্বামীৰ ভোট কেনেকৈ নাকচ হ'ব? AIUDFৰ ভোট আমাক নালাগে বুলি কৈ আহিছোঁ। AIUDFৰ ভোট মোৰ মতে 99.9% নাপাওঁ এইবুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। বেছিকৈ ভাল পালে কোনোবাই দি দিব পাৰোঁ, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এইবাৰ ৰণকৌশল আছিল বিবেক ভোট। বাহিৰত গৈ ময়ো ক'ব পাৰোঁ যে মই কংগ্ৰেছক ভোট দিছোঁ। সঁচা মিছা সন্ধিয়া 5 বজাত ওলাই যাব বুলি সাংবাদিকৰ আগত হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ইথানল মিহলোৱাৰ পাছতো দাম বৃদ্ধি পালে পেট্ৰল ডিজেলৰ। 10 দিনত 9 বাৰকৈ বৃদ্ধি পালে পেট্ৰল ডিজেলৰ দাম। চৰকাৰে নিয়ন্ত্ৰণ কৰক পেট্ৰল ডিজেল ৰন্ধন গেছৰ মূল্য। দীঘলীয়া সময় ধৰি কংগ্ৰেছে দেশজুৰি কৰিব প্ৰতিবাদ। গেছৰ চিলিণ্ডাৰত মালা পিন্ধাই ৰাহুল গান্ধীৰ প্ৰতিবাদ। ইথানল মিহলোৱাৰ পিছতো দাম নকমিল পেট্ৰল ডিজেলৰ। 10 দিনত 9 বাৰকৈ বৃদ্ধি পালে পেট্ৰল ডিজেলৰ দাম। দুখীয়া আৰু মধ্যবিত্ত সাংঘাতিক ধৰণে ক্ষতিগ্ৰস্ত হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে অখিল গগৈক লৈ মহাবিস্ফোৰণ পবিত্ৰ মাৰ্গাৰেটাৰ। এই মুহূৰ্তত কেইবাটাও ৰাজনৈতিক খবৰ আহি পৰিছে। এই মুহূৰ্তত অখিল গগৈক লৈ মহাবিস্ফোৰণ ৰাজ্যসভাৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্গাৰেটাৰ। কোনো কাৰণতে কংগ্ৰেছৰ পক্ষত ভোট নকৰে, অৰ্থাৎ ভোট নিদিয়ে অখিল গগৈ। 855জন শ্বহীদৰ হত্যাকাৰী কংগ্ৰেছক ভোট নিদিয়ে অখিল গগৈ। অখিল গগৈৰ দৰে জাতীয়তাবাদী কথা কোৱা লোকে কংগ্ৰেছক ভোট নিদিয়ে। অখিল গগৈৰ হাতত দুটাই অপশ্যন। অখিল গগৈ পবিত্ৰ মাৰ্গাৰেটাক ভোট দিব, বা দ্বিতীয়টো হ'ল নিজৰ ভোট কেঞ্চেল কৰিব অখিল গগৈ। অখিল গগৈক লৈ মহাবিস্ফোৰণ ৰাজ্যসভাৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্গাৰেটাৰ। কোনো কাৰণতে কংগ্ৰেছৰ পক্ষত ভোট নিদিয়ে অখিল গগৈ। এই মুহূৰ্তত এটা আপডেট আহি পৰিছে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ। পবিত্ৰ মাৰ্গাৰেটাই 44টা ভোট লাভ কৰিছে। ৰণগৌ ৰাণাৰ জৰিয়ে 45টা ভোট লাভ কৰিছে। ৰিপুণ বৰা, কংগ্ৰেছৰ ৰিপুণ বৰাই 31টা ভোট লাভ কৰিছে। বাতিল হৈছে 4টাকৈ ভোট। এই মুহূৰ্তত এটা আপডেট আহি পৰিছে, এটা ডাঙৰ খবৰ। বিজেপিৰ পবিত্ৰ মাৰ্গাৰেটাই 44টা ভোট লাভ কৰিছে। ৰণগৌৰাণাৰ জৰিয়ে 45টা ভোট লাভ কৰিছে। ৰিপুণ বৰাই 31টা ভোট লাভ কৰিছে। বাতিল হৈছে 4টাকৈ ভোট। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তত আহি পৰিছে, কাইলৈ হৈছে 1 এপ্ৰিল। 1 এপ্ৰিলৰ পৰা বাঢ়িব টোল টেক্স। চন্দ্ৰমোহন পাটোৱাৰীয়ে ক'লে এয়া কেন্দ্ৰীয় চৰকাৰৰ বিষয়বস্তু। টোলগেটৰ মাচুল বৃদ্ধি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। মন্ত্ৰীগৰাকীয়ে কয়, টোলগেটৰ মাচুল বৃদ্ধি কেন্দ্ৰীয় চৰকাৰৰ বিষয়বস্তু, ৰাজ্য চৰকাৰৰ হাত নাই। যান বাহনৰ সামান্য অজুহাতত জৰিমনা বিহা হোৱা নাই বুলিও মন্তব্য কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। কামৰূপ মহানগৰ জিলাই পৰিবহণ বিভাগৰ টাৰ্গেট সম্পূৰ্ণ কৰিব পৰা নাই বুলি মন্তব্য কৰিছে চন্দ্ৰমোহন পাটোৱাৰীয়ে। উল্লেখ্য যে কাইলৈ 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব টোল টেক্স। বৰ্ধিত হাৰত টোল গেটত মাচুল দিব লাগিব ৰাইজে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে 15% বৃদ্ধি কৰিছে টোলৰ নিৰিখ। সোণাপুৰ ৰহা মদনপুৰ টোল গেটৰ মাচুল বৃদ্ধি। গুলীয়া মাণ্ডেৰদিছা মিকিৰাতি গেটতো বাঢ়িল টোল কৰ। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা জানিবলগীয়া গুৰুত্বপূৰ্ণ খবৰ। কাইলৈ হৈছে 1 এপ্ৰিল। 1 এপ্ৰিলৰ পৰা কি কি বস্তুৰ দাম বাঢ়িব আৰু মূল্যবৃদ্ধিক লৈ ৰাজ্যক ভেঙুচালি কিয়? মূল্যবৃদ্ধিক লৈ চৰকাৰে ভেঙুচালি কৰিছে কিয়? ৰাজ্যত পুনৰ বৃদ্ধি হ'ল পেট্ৰল ডিজেলৰ লগতে বহু অত্যাধিক সামগ্ৰীৰ দাম।
টকা পর্যন্ত প্রতি লিটাৰ পেট্রোলত মূল্য বৃদ্ধি পাইছে। অর্থাৎ কাইলৈৰ পৰা বাঢ়িব পেট্রোল ডিজেলৰ মূল্য। এক এপ্ৰিলৰ পৰা ডিজেলৰ মূল্য বৃদ্ধি পাইছে। এক এপ্ৰিলৰ পৰা প্ৰতি ইউনিটত বিদ্যুতৰ মূল্য বৃদ্ধি, অর্থাৎ বিদ্যুতৰ ভেলু বেছি হ'ব। এক এপ্ৰিলৰ পৰা টুল টেক্সো বৃদ্ধি কৰিব। নিৰ্মাণ সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধি। 5,500 টকীয়া এক কুইণ্টল ৰডৰ মূল্য হৈছে গৈ 8,500 টকা। প্ৰতি টন ৰডৰ মূল্য হৈছে 25,000ৰ পৰা 30,000লৈ বৃদ্ধি কৰা হৈছে। 60 টকীয়া এক লিটাৰ ৰঙৰ দাম হৈছে গৈ 85 টকা পৰ্যন্ত। এক এপ্ৰিলৰ পৰা বৃদ্ধি পাব ঔষধৰ মূল্য। 800বিধ জীৱনদায়িনী ঔষধত 10.7% বৃদ্ধি পাইছে। অৰ্থাৎ কাইলৈৰ পৰা পাব দেশত প্ৰথমবাৰৰ বাবে এবাৰতে সৰ্বাধিক বৃদ্ধি পাইছে ঔষধৰ মূল্য। পিছে বিজেপিৰ বিধায়কৰ মতে মূল্য বৃদ্ধিক লৈ আপুনি ভয় খাব নালাগে। প্ৰশান্ত ফুকনৰ দাবীত দৰমহা বাঢ়িছে, ভয় খোৱাৰ প্ৰয়োজন নাই, হাতত মোবাইল লগত আছে বাইক, মূল্য বৃদ্ধিক লৈ কোনো চিন্তা নাই। হাজিৰাও বাঢ়িছে, গতিকে জনতায়ো দিব পাৰে অধিক ধন। ৰূপজ্যোতি কুৰ্মীৰ মতে তেল খোৱা আপুনি বাদ দিয়ক, জিমত গৈ শৰীৰ চৰ্চা কৰক, চাউল বিনামূলীয়াকৈ দিছে মোদী চৰকাৰে। মূল্য বৃদ্ধিৰ বাবে জুলীয়া বস্তু খোৱাৰ আহ্বান জনাইছে বিজেপিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। মূল্য বৃদ্ধিক লৈ এইদৰে আপোনাক নিশ্চিত কৰি দিছে বিজেপিৰ চৰকাৰে। ইয়াৰ লগতে দৰ্শকসকলে যে 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মহানগৰীৰ সাতগাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড। মাস্ক কটাদাৰে ডিঙি ৰেপি হত্যা কৰিছে এজনক। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ। সাতগাঁৱৰ আম্বাৰীত ঘটিছে এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা। দিন দুপৰতে মাস্ক কটাদাৰে ডিঙি ৰেপি হত্যা কৰিলে অৱসৰপ্ৰাপ্ত সেনাজনক। মৃত লোকজন হৈছে সাতগাঁও থানাৰ অন্তৰ্গত আম্বাৰীৰ সুন্দৰ পথৰ বাসিন্দা তথা অসমৰ প্ৰাপ্ত সেনা জোৱান ৰোচন আলী উৰ্ফে চানা পাগলা। পৰৰ ষ্টেক ঘৰত সোমোৱাই ৰখাৰ বাবেই ঘটিছে এই হত্যাকাণ্ড ঘটা বুলি জানিব পৰা গৈছে। ৰোচন আলীয়ে হাবিবুৰ ৰহমানৰ পত্নীক বিয়া কৰোৱাৰ উদ্দেশ্যে ঘৰত 3 দিন ধৰি সোমোৱাই ৰখাৰ বাবেই কাজিয়াৰ সূত্ৰপাত হৈ তাৰে পৰিণতিতে হত্যাকাণ্ডটো ঘটে। আজি হাবিবুৰ ৰহমানে ৰোচন আলীক পথৰ ওপৰতে আগুচি ধৰি দাৰে কাটি হত্যা কৰে। ইতিমধ্যে সাতগাঁও আৰক্ষীয়ে মহিলাগৰাকীক আটক কৰিছে। সাতগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী হাবিবুৰ ৰহমানকো। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা হত্যাকাৰীক হাবিবুৰ ৰহমানৰ বয়স 35 বছৰ বুলি জানিব পৰা গৈছে। সম্প্ৰতি আৰক্ষীৰ জিম্মাত আছে হত্যাকাৰী হাবিবুৰ ৰহমান। ইয়াৰ লগতে দৰ্শকসকলে যে 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বতৰ বিজ্ঞানীৰ ফালৰ পৰা এটা ভৱিষ্যতবাণী কৰা হৈছে। 2 দিন ধৰি ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা অসম, মেঘালয় আৰু অৰুণাচলত। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বুধবাৰে প্ৰকাশ কৰা তথ্যমতে 31 মাৰ্চ আৰু 1 এপ্ৰিলত অসম, মেঘালয় আৰু অৰুণাচল প্ৰদেশৰ বিভিন্ন স্থানসমূহত পাতলৰ পৰা ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি বুধবাৰৰ পৰা অঞ্চলকেইটাত বজ্ৰপাত ধুমুহা বতাহ হোৱাৰ আশংকাও আছে। IMD-এ ইণ্ডিয়ান মেটাৰলজিকেল ডিপাৰ্টমেণ্ট টুইট কৰি কয় যে অহা 5 দিনৰ ভিতৰত উত্তৰ পূব ভাৰতত পাতলৰ পৰা মধ্যমীয়া বৰষুণৰ কাৰ্যকলাপ অব্যাহত থকাৰ সম্ভাৱনা আছে আৰু 31 মাৰ্চ আৰু 1 এপ্ৰিলত অসম, মেঘালয় আৰু অৰুণাচল প্ৰদেশত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। উল্লেখ্য যে বুধবাৰৰ পৰা অসমত বতৰ ডাৱৰীয়া হৈ থকা দেখা গৈছে। বৰ্তমানলৈ ধুমুহা বজ্ৰপাত অসমৰ কোনো ঠাইতে হোৱা নাই যদিও নিশালৈ ইয়াৰ আশংকা নথকা নহয়। ইয়াৰ লগতে বন্ধুসকলে যে 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মৰিয়নীত নিশা পত্নীক হত্যা কৰি পোৱা মৃতদেহ পুতিবৰ বাবে যুঁজা কৰিছিল নিজ স্বামীয়ে। এই ঘটনাই নাগিনীজান চাহবাগিচাত চাঞ্চল্যকৰ সৃষ্টি কৰিছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। মৰিয়নীৰ নাকচৰেত সংঘটিত হৈছে এটা নিশংক হত্যাকাণ্ড। দেৱৰাপাৰ আৰক্ষী চকীৰ অন্তৰ্গত নাগিনীজান চাহবাগিচাৰ বিল বস্তিত সংঘটিত হৈছে এই ঘটনা। বাগিচাখনৰ লক্ষীৰাম কৰ্মকাৰ নামৰ ব্যক্তিজনে যোৱা নিশা পত্নী চম্বাৰী কৰ্মকাৰক অকথ্য শাৰীৰিক নিৰ্যাতন চলাই হত্যা কৰে। মহিলাগৰাকীৰ দেহত দাৰে আঘাত কৰাৰ লগতে গুপ্তাংগত জোঙাবাহেৰে আক্ৰমণৰ দৰে নিশংসতাৰে হত্যা কৰে স্বামী লক্ষীৰাম কৰ্মকাৰে। আনহাতে হত্যাকাৰী স্বামীয়ে নিশাই পত্নীক হত্যাকাৰী পোৱা মৃতদেহটো পুতিবৰ বাবে যুঁজা কৰোঁতে লক্ষীৰামৰ আচৰণৰ মৃতদেহটোৰ শৰীৰত গুৰুতৰ আঘাতৰ চিন থকাত চুবুৰীয়া লোকসকলে দেৱৰাপাৰ আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত মৰিয়নী আৰু দেৱৰাপাৰ আৰক্ষী উপস্থিত হৈ ঘৰৰ ভিতৰৰ পৰা মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে পত্নী হন্তা স্বামী লক্ষীৰামক গ্ৰেপ্তাৰ কৰে। উল্লেখ্য যে লক্ষীৰামে মদ্যপান কৰি আহি দীৰ্ঘদিনে পত্নী চম্বাৰী কৰ্মকাৰৰ লগত কাজিয়াত লিপ্ত হৈ অহাৰ লগতে শাৰীৰিক নিৰ্যাতন চলাই আহিছিল বুলি মহিলাগৰাকীৰ পিতৃৰ পৰিয়ালৰ লোকে অভিযোগ কৰিছে।
আনহাতে কালি নিশা পতি পত্নীৰ কাজিয়াই চূড়ান্ত ৰূপ লয় আৰু নিঃসংগ হত্যাৰ বলি হয় পত্নী সম্বাৰী কৰ্মকাৰ। এই ঘটনাই নাগিনী জান চাহবাগিচাত চাঞ্চল্যকৰ সৃষ্টি কৰিছে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 9 নম্বৰ শেহতীয়া খবৰটি হৈছে চাকৰিৰ প্ৰলোভনদি কিশোৰীক দলবদ্ধা ধৰ্ষণ, দুজনক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। এগৰাকী 17 বছৰীয়া কিশোৰীক চাকৰি দিয়াৰ প্ৰলোভনদি দলবদ্ধা ধৰ্ষণ কৰিছে 3 নম্বৰতে। এই খবৰটো হৈছে আন্তঃৰাষ্ট্ৰীয় খবৰ। মহাৰাষ্ট্ৰ পালঘৰ জিলাত সংঘটিত হৈছে এই নাৰকীয় ঘটনা। জিলাগ্ৰাম্য আৰক্ষী নিয়ন্ত্ৰণ কক্ষৰ এজন বিষয়াই সংবাদ মাধ্যমৰ আগত এই ঘৃণনীয় ঘটনাৰ বিষয়ে জানিবলৈ দিয়ে, যদিও ঘটনাৰ কোনো বিৱৰণ দিয়াৰ পৰা আঁতৰি থাকে। ভুক্তভোগী কিশোৰীগৰাকীয়ে পিছত আৰক্ষীৰ কাষ চাপি এখন এজাহাৰ দাখিল কৰে। অভিযুক্ত কেইজনৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ ধাৰা 376 ধৰ্ষণ আৰু যৌন অপৰাধৰ পৰা শিশুৰ সুৰক্ষা আইনৰ ধাৰাৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। পালঘৰ আৰক্ষী থানাৰ এজন বিষয়াই কৰা মন্তব্য অনুসৰি পৰৱৰ্তী সময়ত আৰক্ষীয়ে 39 বছৰ বয়সৰ এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰে। লগতে আন এজন অভিযুক্তৰ পত্নীক ইয়াত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে। এজাহাৰখনত নাম থকা আন দুজন লোকৰ সন্ধানত অনুসন্ধান অব্যাহত আছে বুলি জানিবলৈ দিয়ে বিষয়াজনে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ পাই থাকিব।